নমস্কাৰ বন্ধুবান্ধৱ, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল সকলোকে। চ' আজি লৈছোঁ নতুন ভাল খবৰ। খবৰটো হৈছে SBI বেংকৰ ৰিক্ৰুইটমেণ্ট ওলাইছিলে। চ' আপোনালোকৰ পষ্টো আছিলে এপ্ৰেণ্টিছৰ কাৰণে আছিলে। চ' ইয়াত নাম্বাৰ অফ ভেকেঞ্চি কিমানটা আছিলে প্লাছ কেনেকৈ এপ্লাই কৰিব এৰেঞ্জেশ্যন প্ৰচেছটো মই ক'ম, চাই থাকোঁ লোকে। চ' অল ইণ্ডিয়াত ভেকেঞ্চি ওলাইছে এইটো। তো ফাৰ্ষ্ট আপোনালোকৰ আছামৰ কাৰণে নাম্বাৰ অফ ভেকেঞ্চি আছে আপোনালোকৰ 250টা। তেনেতো আপোনালোকৰ 6100টা পষ্ট ওলাইছে অল অভাৰ ইণ্ডিয়াত। চ' এতিয়া কোৱালচোন কি বিচাৰিছে এণ্ড কি কি ডিষ্ট্ৰিক্টত ভেকেঞ্চি আছে দেখায়। চ' এইটো চাওক আপোনালোকে। চ' আসামত আপোনাৰ 250টাৰ ভিতৰত আপোনাৰ বৰপেটাত 11টা আছে, বঙাইগাঁৱত আছে, কাছাৰত আছে, দৰঙত আছে, শোণিতপুৰ, যোৰহাট এনেকৈ আছে। নেক্সট আপোনালোকৰ বয়সৰ সীমা দিছে, কৈছে যে মিনিমাম বয়স 30 এণ্ড মেক্সিমাম আপোনালোকে 28লৈকে এপ্লাই কৰিব পাৰে। এণ্ড প্লাছ আপোনালোকে কৈছে SC ST এণ্ড OBC এণ্ড ফিজিকেল হেণ্ডিকেপৰ কাৰণে একো ৰিলেক্সেশ্যন আছে। এণ্ড প্লাছ আপোনালোকে এইটো এপ্লাই কৰিবৰ কাৰণে গ্ৰেজুৱেশ্যন থাকিব লাগিব। এণ্ড প্লাছ আপোনালোকে প্ৰথম আপোনালোকৰ জেনেৰেল দিব লাগিব একজাম, যিটো আপোনাৰ 25 মাৰ্কছ হ'ব। জেনেৰেল নলেজ কোৱান্টিটিভ এপিটিউডৰ একজাম দিব লাগিব, তাৰ ৰিজনিং থাকিব, পিছৰ 65 নম্বৰ ভেকে টোটেল আপোনালোকৰ একজাম হ'ব। চ' টোটেল একজামটো আপোনালোকে 100 মাৰ্কছৰ হ'ব। এণ্ড প্লাছ আপোনালোকৰ আসামৰ একজাম চিটি আছে ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট এণ্ড শিলচৰ, তেজপুৰ থাকিব। আপোনালোকৰ কোনো এখন চেণ্টাৰ আছে নিয়াৰেষ্টত আপোনালোকে একজাম দিব পাৰিব। আপোনালোকৰ এক্সামচন ফিজ কৈছে যেনে জেনেৰেল কেণ্ডিডেট OBC এণ্ড EWS কাৰণে 300 rupees দিব লাগিব। SC ST এণ্ড ফিজিকেল হেণ্ডিকেপ হ'লে আপোনালোকে 1 টকাও দিব নালাগে। চ' চলক এতিয়া আপোনালোকে কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে দেখাই আছোঁ, চাই থাকক মোৰ লগত। চ' মই এতিয়া আপোনালোকৰ অফিচিয়েল ৱেবছাইট আহি পাইছোঁ IPPSৰ। চ' ইয়াত আপোনালোকে কি কৰিব লাগিব, ফাৰ্ষ্ট ক্লিকে ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব লাগিব, তেন্তে তাৰপিছত আপুনি লগ ইন কৰিব লাগিব। চ' মই এতিয়া ক্লিক এণ্ড ৰিনিউ ৰেজিষ্ট্ৰেশ্যন কৰি দিছোঁ। চ' তাৰপিছত আপোনালোকৰ দেখিছে ফাৰ্ষ্ট নেম, লাষ্ট নেম এণ্ড প্লাছ আপোনালোকৰ মোবাইল নাম্বাৰ দিব লাগিব এণ্ড ইমেইল আইডি দিব লাগিব এণ্ড চিকিউৰিটি কোড দিব লাগিব। দেন আপোনাৰ 7 নেক্সট কৰি দিব লাগিব। ছেকেণ্ড, আপোনাৰ ফটো এণ্ড ছিগনেচাৰ আপলোড কৰিব লাগিব। চ' ফটোটো আপলোডেড তেনেকৈ কৰিব লাগিব, টাচ কৰি ফটো আপলোড কৰাৰ পিছত তো ছেকেণ্ড আপোনালোকৰ ছিগনেচাৰটো আপলোড কৰিব লাগিব। দেন আপোনাৰ নেক্সট কৰি দিব লাগিব। তো তাতে ডিটেইলছ, পিন নম্বৰটো আপোনালোকৰ আহিছে ডিটেইলছ। চ' ইয়াত আপোনালোকে কোনটো ষ্টেটৰ কাৰণে এপ্লাই কৰিব, চ' আসাম। দেন ইয়াৰ লেংগুৱেজ আসামিজ ল'ম পেপাৰটো। চ' আপোনালোকে স্পিকিং লোকেল লেংগুৱেজ জানে, ইয়েছ। আচ্ছা, ইয়াত সুধিছে যে আপোনালোকৰ 10 আৰু 12% লোকেল লেংগুৱেজত কৰিছিলে, তো ইয়েছ মোৰ আছিলে আসামিজ। চ' দেন আপোনাৰ ডিষ্ট্ৰিক্ট, চ' মই শোণিতপুৰ কাৰণে এপ্লাই কৰিম আপোনাৰ শোণিতপুৰ। দেন আপোনাৰ ছেকেণ্ড অপশ্যন দিছে, ছেকেণ্ড অপশ্যন, চ' মোৰ 3টা ডিষ্ট্ৰিক্ট দিয়া হৈ গৈছে। দেন কেটেগৰী আপোনালোকৰ SC পৰে, যাৰ কাষ্ট কি পৰে তেওঁ লিখিব পাৰে ইয়াত কেটেগৰীটো। চ' আপোনালোকৰ ফিজিকেল হেণ্ডিকেপ হয় নেকি, হ'লে ইয়েছ কৰিব, নল ন' কৰি দিব। ইয়াত আপোনালোকৰ ৰিলিজন সুধিছে, চ' মোৰ হিন্দু হয়। চ' ইয়াত প্লাছ প্লাছ আপোনাক সুধিছে যে মাইনৰিটি কাষ্টত বিলং কৰে কি, নো নকৰোঁ। দেন আপোনালোকৰ ষ্টেট আসাম। দেন এক্সাম চেণ্টাৰ তেজপুৰ চইচ কৰিম। চ' প্লাছ আপোনাৰ ডেট অফ বাৰ্থ সুধিছে, চ' কিমান তাৰিখ, কিমান কোনটো চনত আছিলে। চ' এইটো আপোনাৰ চিলেক্ট কৰা পাছত দেন চ' আপোনালোকৰ মেল ফিমেল চিলেক্ট কৰিব লাগিব। ফিমেল দেন আপোনাৰ ছিষ্টাৰ এণ্ড ব্ৰাদাৰ আছিলে, টুইচ থাকিলে ইয়েছ কৰিব, নহ'লে ন' কৰি দিব। চ' দেন আপোনাৰ মেৰিড এণ্ড আনমেৰিড উঠিছে, চ' মেৰিড হ'লে মেৰিড দিব। চ' ইয়াৰ পিছত আপুনি দেউতাৰ নাম, মাৰ নাম লিখিব লাগিব। চ' ইয়াৰ পিছত আপোনাৰ হাজবেণ্ডৰ নাম লিখিব লাগিব। দেন প্লাছ আপোনালোকৰ এড্ৰেছ লিখিব লাগিব ইয়াত, যদি আপোনালোকৰ এড্ৰেছ ছেম হয়, আপোনালোকৰ এড্ৰেছ যদি ছেম হয় তেতিয়া ক্লিক কৰি দিব, ইয়াত কপি পেষ্ট হৈ যাব। দেন প্লাছ আপোনালোকৰ 7 নেক্সট কৰি দিব লাগিব। চ' তাৰপিছত আপোনালোকৰ ডিটেইলছত আপোনালোকৰ পিছৰ পেজটোত আহিছে যে আপোনালোকৰ ডিগ্ৰী ক'ৰপৰা পাছ কৰিছিলে, কলেজৰ নাম, ইয়াৰ পাছিং লিখিব, পাৰ্চেণ্টেজ এণ্ড ডিভিজন কেছ লিখিব লাগিব এণ্ড আদাৰ্ছ কিবা থাকিলে দিব পাৰে। চ' ইয়াত আপোনালোকৰ ট্ৰেইনিং এণ্ড জব কিবা কৰিছিল নেকি, থাকিলে ইয়েছ কৰিব, ন' কৰি দিব। তাৰপিছত কিবা এপেণ্ডিছ আৰু ক'ৰবাত কৰি থোৱা আছিল নেকি এপেণ্ডিছিপ। চ' ইয়াত সুধিছে যে আপোনালোকে ক'ৰবাত SBI আৰু আগতে এপেণ্ডিছিপ কৰি থোৱা আছিল নেকি, থাকিলে ইয়েছ কৰিব, ন' কৰিব। এণ্ড প্লাছ আপোনালোকে ক'ৰবাত যদি ছাৰ্ভিচ কৰি আছিলে, কিমানৰ পৰা কিমান দিনলৈ কৰিছিলে এণ্ড চব প্ৰেজেণ্ট কৰি আছে নেকি, এতিয়া ক্লিক কৰিব, নেচাৰ ডিউটি কি। এণ্ড প্লাছ আপোনালোকৰ যদি এক্সট্ৰা এড কৰি লওক, প্লাছ আপোনালোকৰ কি কি ভাষা জানে, ৰিড এণ্ড ৰাইট এণ্ড স্পীক কৰিব পাৰে, আছামিজ জানো এণ্ড ইংলিছ, এনেকৈ ৰিড ৰাইট এড কৰি পিনে আপোনালোকে এনেকৈ ইংলিছটো ৰিড ৰাইটটো ৰিভিউ কৰিব লাগিব। ৰিভিউ কৰোঁতে তলত এপ্লিকেশ্যন ডিটেইল চাই থাকিব। ইয়াত আপোনালোকে ইয়াত আপোনালোকৰ ফটো ক্লিক কৰিব লাগিব আহিবৰ কাৰণে। দেন আপোনালোকৰ আই এগ্ৰি কৰিব লাগিব এণ্ড ছিগনেচাৰ এগ্ৰি কৰাৰ পিছত আপোনালোকৰ কমপ্লিট এণ্ড ৰেজিষ্ট্ৰেশ্যন কৰি দিব লাগিব, অ'কে এণ্ড প্লাছ অ'কে দিব কৰিব লাগিব।
সো দেখিছে যে ফাইনালি আপোনালোকৰ এপ্লাই হৈ গৈছে সো আপোনালোকে তো পিন এপ্লিকেন্ট কৰিব পাৰিব আপোনালোকে দেখিছে পিন কৰিলে পাৰিব সো আপোনালোকে এনেকৈ এপ্লাই কৰিব লাগিব আৰু যদি কিবা থাকে মোক কমেন্ট কৰিব আৰু ভিডিওটো লাইক কৰিব এণ্ড শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্রাইব কৰিব নাপাহৰিব ধন্যবাদ